চাওক গণবিচ্ছিন্ন মই এইকাৰণে কৈছোঁ দলৰ কৰ্মকৰ্তাই তেওঁলোকক পাবলৈ নাই আৰু তেওঁলোকে যি ধৰণে আজি আৰ্থসামাজিক দিশৰ আঁচনিবিলাকক তেওঁলোকে পেংলাই কৰিছে হিতাধিকাৰী বনাইছে আৰু সেই শব্দবিলাক যি ধৰণে এটা প্ৰয়োগ কৰিবলৈ চেষ্টা কৰিছে আৰু সেইকাৰণে বোধ কৰোঁ তেওঁলোকে গণবিচ্ছিন্ন হৈছে কাৰণ আজিকালি যিকোনো এটা বিষয় প্ৰফেচনেলি নল'লে তাত একো লাভ হ'ব নোৱাৰে গতিকে তেওঁ ৰাজনীতি কৰিবলৈ আহিছে ৰাজনীতি ফিল্ডত থাকি ইয়াৰ কামখিনি কৰিলে বেছি বেনিফিটেড হ'ব কবিতা তেওঁ পিছত এইটো ৰিটায়াৰমেণ্টৰ পিছত লিখিলে বেছি ভাল হ'ব ভূপেন বৰাই বিভিন্ন প্ৰচাৰ সভাত কিন্তু এতিয়াও কবিতা পাঠ কৰি আছে আৰু আমি দেখিছোঁ যে প্ৰচাৰ সভাসমূহত কিয় তেওঁলোকৰ ৰাইজৰ উপস্থিতি তেনেই নগণ্য সংখ্যক ৰাইজৰ সন্মুখতে প্ৰচাৰ সভা কৰাবলৈ লৈছে মই ভূপেন বৰাক ধন্যবাদ জনাইছোঁ আৰু কবিতা পাঠ যাতে কৰে অধিক মাত্ৰাত যাতে কৰে কাৰণ এই নিৰ্বাচনৰ সময়ত ৰাইজক কিছু আমোদৰ প্ৰয়োজন তেওঁলোকেতো যিহেতু জিকিব নোৱাৰে অলপ এণ্টাৰটেইনমেণ্ট দিবলৈ চেষ্টা কৰিছে ভাল কৰিছে ইতিমধ্যে কেৱল চব তাৰমানে তেওঁলোকক বিধিয়েও লগ দিয়া নাই ভাগ্যয়ো তেওঁলোকক লগ দিয়া নাই তেওঁলোকৰ হেলিকপ্টাৰ বিজুতি হৈছে গৌৰৱ গগৈ মাজুলীলৈ আহিছে প্ৰথমটো বলতে আউট হৈছে ইয়াত তেওঁলোকে এখন হেলিকপ্টাৰ লৈ আহিছে যিখন সময়মতে নুৰে সময়মতে ছিগনেল নাপায় তাৰমানে বিধাতাইও বিচৰা নাই তেওঁলোকে কেইটামান সন্মানজনক ভোট পাওক বুলি তেওঁলোকৰ ছিকিউৰিটি ফৰফিট হ'ব।